নমস্কার প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ কৰ্ণফ্লেক্সৰ নামকিন বা চিউৰা, যাক আপোনালোকে কৰ্ণফ্লেক্সৰ চানা বুলিও ক'ব পাৰে। বনোৱাৰ পদ্ধতিটো অতি সহজ আৰু অতি কম সামগ্ৰীৰে আৰু অতি কম সময়তে এই নতুন ধৰণৰ জুতি লগা চানাবিধ মই আপোনালোকৰ সন্মুখত বনাই পৰিৱেশন কৰি দেখাম। এই চানাবিধ এবাৰ বনাই আপোনালোকে আৰামছে এমাহলৈ খাই থাকিব পাৰিব। যিকোনো এয়াৰ টাইট কণ্টেইনাৰ এটাত ভৰাই ইয়াক ষ্ট'ৰ কৰিব পাৰিব। বনোৱাৰ পদ্ধতিটো অতি সহজ আৰু বজাৰৰ পৰা অনা চানাতকৈ এই চানা শৰীৰৰ কাৰণেও ভাল। প্ৰিয় দৰ্শক, ভিডিঅ'টো যদি ভাল পায় লাইক এটা কৰিবলৈ নাপাহৰে যেন অনুৰোধ থাকিল। আৰু যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, এইমাত্ৰ ছাবস্ক্ৰাইব কৰি ল'ব আৰু ওচৰত থকা বেল আইকনটোও দবাই দিব, যাতে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে। ভিডিঅ'টো ভাল পায় যদি আপোনাৰ পৰিয়ালবৰ্গ আৰু বন্ধুবৰ্গৰ লগতো শ্বেয়াৰ কৰিবলৈ যাতে নাপাহৰে। আহক এবাৰ দৰকাৰী সামগ্ৰীখিনি চাই লওঁ। এয়া মই প্লেইন কৰ্ণফ্লেক্স 250 গ্ৰাম লৈছোঁ। এয়া আপোনালোকে চাব পাৰিছে, আজিকালি ওচৰৰ গ্ৰচাৰীৰ দোকানখনতে কৰ্ণফ্লেক্স এইদৰে পাই যাব। ছুপাৰ মাৰ্কেটতো পাব, অতি সহজে কিনি ল'ব। এয়া ৰিফাইণ্ড অইল লাগিব আমাক সৰহকৈ ডিপ ফ্ৰাই কৰিবৰ কাৰণে। নৰসিংহৰ পাত 20-25টা লৈছোঁ, এমুঠি বাদাম, 2-3টা কেঁচা জলকীয়া মাজেৰে ফালি লৈছোঁ, এমুঠি কিচমিচ লৈছোঁ, 15-20টা কাজু বাদাম মাজেৰে ফালি লৈছোঁ, নিমখ সোৱাদমতে সৰু চামুচেৰে এচামুচ চেনি, সৰু চামুচেৰে আধা চামুচ কলা সৰিয়হ, আধা চামুচ শুকান জলকীয়াৰ গুড়ি, আধা চামুচতকৈ অকণমান কম হালধি লৈ লৈছোঁ। এয়া যোগাৰখিনি চাই ল'লোঁ। এতিয়া এটা পেনত সৰহকৈ ৰিফাইণ্ড অইল গৰম কৰি লৈছোঁ, বহুত বেছি গৰম হ'ব দিয়া নাই মই, আৰু গেছৰ ফ্লেমটো একেবাৰে কম কৰি থৈছোঁ, নহ'লে বাদামখিনি দিয়াৰ লগে লগে ওপৰৰ বাকলিটো ৰঙা পৰি যাব, ভালদৰে ভাজিব নোৱাৰিব। এয়া বাদামখিনি ভালদৰে 2 মিনিট ভাজি লোৱাৰ পিছত এখন প্লেটত পেপাৰ নেপকিনৰ ওপৰত বাদামখিনি এইদৰে অকণমান ঠাণ্ডা হ'বৰ কাৰণে থৈ দিম। এতিয়া ফ্ৰাইং পেনটোত অলপ অলপকৈ কৰ্ণফ্লেক্স দি পেলাই ভালদৰে ডিপ ফ্ৰাই কৰিম। প্ৰিয় দৰ্শক, ভিডিঅ'টো যদি এতিয়ালৈকে চাই আছে নিশ্চয় ভাল পাইছে, গতিকে লাইক এটা দিবলৈ নাপাহৰে যেন মনত পেলাই দিলোঁ। এয়া আপোনালোকে চাব পাৰিছে, কৰ্ণফ্লেক্সখিনি ফুলি উঠিছে আৰু খুব সুন্দৰভাৱে ভজা গৈছে। এতিয়া এখন কাঁহীত পেপাৰ নেপকিন থৈ দিছোঁ আৰু ইয়াৰে ওপৰত কৰ্ণফ্লেক্সখিনি এইদৰে থৈ দিম, যাতে এক্সট্ৰা তেলখিনি পেপাৰ নেপকিনখনে চোক কৰি লয়। এতিয়া গোটেইখিনি কৰ্ণফ্লেক্স এইদৰে অলপ অলপকৈ ডিপ ফ্ৰাই কৰি সেই কাঁহীখনতে থৈ দিম। এয়া আপোনালোকে চাব পাৰিছে। প্ৰিয় দৰ্শক, বাহিৰৰ পৰা অনা চানাতকৈ এইদৰে যদি ঘৰতে বনাই চানা বা নামকিন আপোনালোকে বনাই ঘৰৰ বাচ্চাবোৰৰ পৰা ডাঙৰলৈকে খুৱাই খায়ো বহুত বেছি ভাল পাব আৰু শৰীৰৰ কাৰণেও ভাল। আমি এয়া কৰ্ণফ্লেক্সখিনি আৰু বাদামখিনি ভাজি এইদৰে থৈ দিলোঁ ঠাণ্ডা হ'বৰ কাৰণে অলপ। এতিয়া বেলেগ এখন পেনত এচামুচ ৰিফাইণ্ড অইল গৰম কৰি লৈছোঁ। তেলখিনি ভালদৰে গৰম হোৱাৰ পিছত এয়া কলা সৰিয়হখিনি দি দিছোঁ। কলা সৰিয়হখিনি ভালদৰে ফুটাৰ পিছত নৰসিংহৰ পাতকেইটা দি দিম আৰু ভালদৰে অকণমান ক্ৰিস্পি হোৱাৰ দৰে ভালদৰে ভাজি ল'ম। এয়া কেঁচা জলকীয়াখিনিও দি দিছোঁ। জ্বলা ভালপোৱাবোৰে কেঁচা জলকীয়াৰ পৰিমাণটো বঢ়াই দিব। এইখিনি খুব ভালদৰে কম গেছত এইদৰে ক্ৰিস্পি হোৱালৈকে ভাজি থাকিম। কাজু আৰু কিচমিচখিনিও দি দিছোঁ। এতিয়া কাজুখিনিও প্ৰায় গোল্ডেন ব্ৰাউন হোৱালৈকে এইদৰে কম জুইত এইখিনি ভাজি থাকিব লাগিব 2-3 মিনিট সময়। এয়া আপোনালোকে চাব পাৰিছে, খুব সুন্দৰভাৱে ক্ৰিস্পি হৈ গৈছে, গোল্ডেন ব্ৰাউন হৈ গৈছে। এতিয়া গেছটো বন্ধ কৰি দিলোঁ, এতিয়া আৰু গেছ অন কৰিব নালাগে। এতিয়া এইখিনি নিমখ, চেনি, শুকান জলকীয়াৰ গুড়িখিনি আৰু হালধি দি ভালদৰে মিক্স কৰিম। চেনিখিনি প্ৰায় গলি যোৱাৰ নিচিনা হ'ব তেতিয়ালৈকে এইদৰে লৰাই চৰাই থাকি এইখিনি খুব ভালদৰে মিক্স কৰি ল'ম। এয়া ঘৰত বনোৱাৰ কাৰণে মই বেলেগ একো মছলা ব্যৱহাৰ কৰা নাই, সচৰাচৰ ঘৰত খাই থকা মছলাখিনিৰে ব্যৱহাৰ কৰিছোঁ। ঘৰত বনোৱা কাৰণে তেল খুব ভাল ব্যৱহাৰ কৰিছোঁ। এতিয়া এইখিনি কৰ্ণফ্লেক্সখিনি এই মিশ্ৰণটোত মিলাই দিম, গোটেইখিনি কৰ্ণফ্লেক্স ঢালি দিম আৰু ভালদৰে তল ওপৰ কৰি মছলাখিনিৰ লগত কৰ্ণফ্লেক্সখিনি খুব ভালদৰে মিলাই দিম, যাতে কৰ্ণফ্লেক্সখিনিত ইয়াৰে জ্বলা নিমখীয়া মিঠা সোৱাদটো মিলি যায়। এয়া ভাজি থোৱা বাদামখিনিও দি দিছোঁ আৰু খুব ভালদৰে মিলাই দিম।
প্রিয় দর্শক, ইয়া ঘরত বনার কারণে আপনাদের অতি সহজে আর অতি কম খরচতে এইদরে বনাই রাখিব পারিব আর যেতিয়াই মন যায় খাব পারিব। সরু লড়া ছোৱালীয়ে এনেও নিমখিয়া মচমচিয়া খাবলৈ ভাল পায়, ডাঙরেও চাহ কাপৰ লগত এইদরে খাবলৈ ভাল পাব নিশ্চয়। এয়া হৈ গৈছে কর্নফ্লেক্সৰ চিউৰা রেডি হৈ গৈছে নামকিন খাবৰ কাৰণে। এয়া গৰমে গৰমেও খাব পাৰে বা ঠাণ্ডা হোৱাৰ পিছত, খুব ভালদৰে ঠাণ্ডা হোৱাৰ পিছত এটা এয়াৰ টাইট কণ্টেইনাৰত ভৰাই থৈ এইখিনি এমাহৰ কাৰণে আপোনালোকে আৰামছে খাই থাকিব পাৰিব। এইখিনি বেয়া নহয়। প্ৰিয় দৰ্শক, আপোনালোকে দেখিলে অতি কম সময়তে, অতি কম খৰচতে, অতি কম সামগ্ৰীৰে এই কর্নফ্লেক্স নামকিন মই আপোনালোকৰ সন্মুখত আজি বনাই পৰিবেশন কৰি দেখালো। ভিডিওটো নিশ্চয় ভাল পাইছে, গতিকে লাইক এটা দিবলৈ নাপাহৰে যেন। আৰু এয়া কর্নফ্লেক্স চিউৰা বনাই খাই কেনেকুৱা পালে কমেন্ট এটা কৰি জানিবলৈ মোক নিশ্চয় দিব। প্ৰিয় দৰ্শক, আজি সময় উলিয়াই আপোনালোকে মোৰ এই নতুন ধৰণৰ ৰেচিপিটো চালে বহুত বহুত ধন্যবাদ। পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন ৰেচিপিৰ সৈতে। ধন্যবাদ।